নহয় সেই সাতখন জিলাত সেইটো প্ৰযোজ্য নহয় সেই সাতখন জিলাত আমি কিছুমান কথা মুকলিকৈ ৰাখিছোঁ আজি বাগান খোলা থাকিব মানে ক'ভিড প্ৰটকল মানি সেই সাতখন জিলাৰ বাগিচাসমূহ খোলা থাকিব ইণ্ডাষ্ট্ৰিবিলাকত ঠিক তেনেধৰণে ক'ভিড প্ৰট'কল মানি যিধৰণে তাৰ চিফ্ট ৱাইজ হওক বা মানুহ ইণ্ডাষ্ট্ৰীতে ৰাখি হওক সেইধৰণে ঠিক কৰি দিব গতিকে বাকীখিনি কথা গ্ৰ'চাৰী শ্বপ তাত যেনেকৈ পাঁচ বজালৈকে খোলা থাকিব চব্জি দোকান গ্ৰ'চাৰী শ্বপৰ লগত ৰাখিবলৈ আমি অনুমতি দিছোঁ গতিকে এনেকুৱা ব্যৱস্থাখিনি থাকিব য'ত য'ত খালী একদম আমি সৰুকৈ কণ্টেইনমেণ্ট জোন কৰিম তাতহে বাকীখিনি থিয় হৈছে তাত আমি ঠিক কৰি দিছোঁ চাউল পোন্ধৰ কিলো দালি দুই কিলো মিঠাতেল দুই লিটাৰ নিমখ এক কিলো তাৰপিছত আলু পাঁচ কিলো পিঁয়াজ দুই কিলো শাক পাচলিৰ কাৰণেও এটা হেৰি ৰাখিছোঁ হেৰি সা সুবিধা ঠিক তেনেধৰণে আমি অন্যান্য সামগ্ৰী আৰু বহুখিনি দিছোঁ কিন্তু এই মূল মূল সামগ্ৰী এইখিনি এইখিনি লগত দি পেলাই তেখেতসকলে ঘৰত লগে লগে এইখিনি যোগান দিব তাৰমানে ঘটনা হৈছে কি আমি যেতিয়া মাইক্ৰ কণ্টেইনমেণ্ট জোন এটা কৰোঁ তাত সেই লোকখিনিক আমি দোকানলৈ আহিবলৈও বন্ধ তেওঁলোকে দোকানলৈ ওলাই আহিব নোৱাৰে ফাৰ্মাচীলৈ ওলাই আহিব নোৱাৰে অন্য আমি পুলিচৰ লগত আৰু মেজিষ্ট্ৰেটৰ লগত আমি কথা পাতি দিছোঁ যে কণ্টেইনমেণ্ট জোনত অন্তত দুটা টাইম পুলিচ মেজিষ্ট্ৰেট যাব তেওঁলোকে ভিতৰৰ মানুহক কি লাগে বাহিৰৰ অন্য দোকানৰ লগত ঠিক কৰি দিব লেনদেন হ'ব তেওঁলোক ওলাই আহিব নোৱাৰিব কিন্তু ডিষ্ট্ৰিক্ট কণ্টেইনমেণ্ট আমি য'ত কৰিছোঁ তাত এখন মানে প্ৰত্যেকখন গেলামালৰ দোকান খোলা থাকিব বিয়লি পাঁচ বজালৈকে তেওঁলোক দোকানলৈ অহা যোৱা কৰিব পাৰিব গতিকে সেইকাৰণে ইয়াত ৰেষ্ট্ৰিকশ্যন কাৰণে আমি ওলাই আহিবলৈ যিহেতু নিদিওঁ আমি খোৱা বোৱা বস্তু ঘৰতে দিওঁ পাব্লিক মুমেণ্ট বন্ধ থাকিব তাত মানে এনিটাইম কাৰ্ফিউ বুলিয়ে ধৰি লওক আপোনালোকে কিন্তু এচেঞ্চিয়েল চাৰ্ভিচখিনি খোলা থাকিব আজি হেৰি হওক ইলেক্ট্ৰিচিটি হওক মেডিকেল হওক ফাৰ্মাচী হওক এইখিনি কথা খোলা থাকিব চাওক এতিয়া গোটেই কথাটো আমাৰ ইণ্ডিয়ান কাউঞ্চিল অফ মেডিকেল ৰিচাৰ্চ আমাৰ ভাৰতবৰ্ষৰ সেইটো এটা অথৰাইজ প্ৰতিষ্ঠান গতিকে ইয়াৰ বৈজ্ঞানিক দিশৰ কথাটো গোটেইখিনি তেওঁলোকে ঠিক কৰে আৰু তেওঁলোকে চিকিৎসা বৈজ্ঞানিকেই হওক অন্য বৈজ্ঞানিকেই হওক সকলো কথা ঠিক ঠাক কৰি দিয়াৰ পিছত ভাৰত চৰকাৰে সিদ্ধান্ত লয় আৰু সিদ্ধান্তটো আমি সেইধৰণে আগুৱাই নিওঁ অসম চৰকাৰ হিচাপে এই এই ক্ষেত্ৰত আমি নিজে সিদ্ধান্ত ল'ব লগা নাই নহয় এতিয়া কথা হৈছে কি কোনোবাই যদি কোনোবাই যদি আমাৰ ইয়াৰ পৰা ক'ৰবাত ট্ৰেভেল কৰিবৰ কাৰণে এব্ৰড ফৰেন কাণ্ট্ৰিত ক'ৰবাত যাবৰ কাৰণে যদি ভেকচিনৰ চাৰ্টিফিকেট বিচাৰে আমি দিম আমি যদি যে তেওঁ তাত চাৰ্টিফিকেট তেওঁ প্ৰডিউচ কৰিব লাগে চাৰ্টিফিকেট দিয়াত কোনো আপত্তি নাই এতিয়া ভেকচিন গোটেইটো কেন্দ্ৰীয় চৰকাৰৰ নিয়ন্ত্ৰণত থকা ব্যৱস্থা গতিকে কেন্দ্ৰীয় চৰকাৰৰ পৰা আমি ভেকচিন যিখিনি উৎপন্ন হয় মানে প্ৰডাকশ্যন হয় প্ৰডাকশ্যন হোৱাৰ পৰা আমাৰ ৰাজ্যবিলাকক দিয়ে আমাক তেনেকৈ তিনিদিন এটা মেগা ড্ৰাইভ ল'বলৈ দায়িত্ব দিলে একৈছ বাইছ তেইছ আমি জুনৰ এই তিনিদিনত আমি ল'লোঁ আমাক তিনি লাখকৈ ল'বলৈ দিছিল আমি তিনি লাখ চৌৰাশী হেজাৰ ন লাখ চৌৰাশী হেজাৰ হ'ল মানে তিনি লাখতকৈ অধিক ল'লোঁ এতিয়া আমাৰ কথা হৈছে কি আমি চেষ্টা কৰি আছোঁ ভেকচিন মানে তেওঁলোক মানে কেন্দ্ৰীয় চৰকাৰৰ পৰা পাবৰ কাৰণে গতিকে ভেকচিনটো চাওক এটা দিনত আমাৰ ইয়াত এক লাখ ভেকচিন দিয়াবৰ কাৰণে আমি মানুহক সজাগতা কৰি ফুৰিছিলোঁ কেম্পেইন কৰি ফুৰিছিলোঁ এক লাখ আমি আমাৰ ষ্টক আছে কিন্তু এক লাখ লোৱা মানুহ নাই এতিয়া এনেকুৱা হৈছে যে মানুহ ইমান আগবাঢ়ি আহিছে যে আমি যদি এতিয়া ভেকচিন নাই অলপ নিয়ন্ত্ৰণ কৰিবলৈ বিচাৰিছোঁ কিন্তু ৰাইজ আগবাঢ়ি আহিছে গতিকে আমি ইয়াৰ পৰ্যাপ্ত যোগান ধৰিবলৈ চেষ্টা কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকেইদিনমান দিল্লীয়ে যোৱা সময়ত কেন্দ্ৰীয় চৰকাৰৰ লগত আলোচনা কৰিছে আমাক অলপ অগ্ৰাধিকাৰ ভিত্তিত তেখেতসকলে দিয়াৰ কথা কৈছে আমি সেই আমি সেইমৰ্মে কিছু হয়তো আজিকালিৰ ভিতৰত ভেকচিন পাম অ অসুবিধা হৈছে ৰাইজ হয়তো ওলাই আহিছে কিন্তু আমি সেইধৰণে পৰ্যাপ্ত পৰিমাণে যোগান দিব পৰা নাই সাতখন ডিষ্ট্ৰিকত কি কাৰণে বাঢ়িছে এই কথাটো আমি এটা পৰ্যালোচনা কৰিবলৈ দিছোঁ তাত তেওঁলোকক তাৰমানে ইয়াত এতিয়া আমি দেখিছোঁ আচলতে টাউনত বাঢ়ে এতিয়া টাউনবিলাকত কমিছে মানে এই সাতখন ডিষ্ট্ৰিকৰো টাউনৰ জেগাত কমিছে বাঢ়িছে ক'ৰবাৰ বাগিচাত বাঢ়িছে অলপ গাঁও অঞ্চলত গতিকে এই গাঁও অঞ্চলত আৰু বাগিচাত বৃদ্ধি হৈছে মূলতঃ হয়তো সেই অঞ্চলসমূহত আমাৰ হয়তো টেষ্টিঙত যোৱা বা অন্য লোকৰ ক্ষেত্ৰত সকলো ব্যৱস্থা কৰিছে যদিও তাত বহু মানুহ অলপ আমাৰ দৃষ্টিৰ পৰা আঁতৰত আছিল যিসকলে অলপ স্প্ৰেড কৰিছিল এতিয়া আমি যেতিয়া মাছ গেলত হয়তো মানে মাছ মাছ কেলত হয়তো আমি যেতিয়া টেষ্টিঙত গৈছোঁ সেইকাৰণে ইয়াত হয়তো কিছু মানুহ ধৰা পৰিছে আৰু গোটেইটোৱেই হৈছে মানে একদম চাহ বাগিচা আৰু গ্ৰাম্য অঞ্চল এতিয়া আগতে টাউনত বাঢ়িছিল এতিয়া গাঁও গাঁও অঞ্চলত বাঢ়িছিল গতিকে চাহ বাগিচাৰ কাৰণে আমি বিশেষ পদক্ষেপ লৈছোঁ নিয়ন্ত্ৰণ কৰিবলৈ আপোনালোকে দেখিব আপুনি বহুত চাহ বাগিচাত এতিয়া শোণিতপুৰ জিলাত প্ৰায় ছেভেণ্টি এইট্টি পাৰ্চেণ্ট চাহ বাগিচাৰ লোকক ভেকচিন দি সম্পূৰ্ণ কৰি দিছে আমি তেনেধৰণৰ ষ্টেপ বাগিচাসমূহৰ কাৰণে লৈছোঁ তাৰপিছত টি টি গাৰ্ডেনত আমি বেলেগকৈ ক'ভিড কেয়াৰ চেণ্টাৰ বেলেগ কৰি দিছোঁ যাতে তাৰ মানুহৰ সংখ্যাও বঢ়াই দিছোঁ আৰু গাঁওবিলাকতো আমি পঞ্চায়ত লেভেলত মানে সেই পৰ্যায়ত ক'ভিড কেয়াৰ চেণ্টাৰ কৰিছোঁ যাতে মানুহবিলাক ঘৰত হোম আইচলেশ্যনত নাথাকে আমি তেওঁলোকক ডক্টৰৰ অবজাৰভেশ্যনত ৰাখিব পাৰোঁ অঁ গুৱাহাটীত অলপ ট্ৰেইনটো ট্ৰেইনটোত নমি গৈছিল কিন্তু এতিয়া ট্ৰেইনটো অকণমান সংখ্যাত কমি আছে গুৱাহাটীত আগত যিমান বাঢ়িছিল তাৰ তাৰ তুলনাত সংখ্যা কম কিন্তু সংখ্যা কম হ'লেও ট্ৰেইনটো আকৌ অকণমান অহা যেন লাগিছে